কৰিছোঁ আহা ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা। উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ 22,000 ছাত্ৰীলৈ স্কুটি প্ৰদান। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে এই নিউজটো আহিছে নিয়মীয়া বাৰ্তা ফলৰ পৰা। তোমালোকে নিয়মীয়া বাৰ্তা পেজত গৈ তোমালোকে চাব পাৰা নিউজ পেপাৰখন। আজি আহিছে 18 তাৰিখে। তোমালোকে ইয়াত উল্লেখ কৰিছে নিয়মীয়া বাৰ্তা 18 আগষ্ট বাজেটত এক আঁচনি ঘোষণা কৰা হৈছিল, সেয়া হৈছে প্ৰজ্ঞান ভাৰতী। এই প্ৰজ্ঞান ভাৰতী আঁচনিৰ মূল উদ্দেশ্য হৈছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বিনামূলীয়া নামভৰ্তি, পাঠ্যপুথি যোগান ধৰাকে ধৰি শিক্ষাৰ্থীসকলক বিভিন্ন ধৰণে সহায় কৰাত। আজি ৰাজ্যৰ স্বাস্থ্য বিত্ত শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেলে সম্বোধন কৰি এই প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত এই বৰ্ষত উচ্চতৰ মাধ্যমিকত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা 22,000 ছাত্ৰীক চৰকাৰে 21খনকৈ স্কুটি বিতৰণ কৰা ঘোষণা কৰে। অক্টোবৰ মাহৰ 15 তাৰিখৰ পূৰ্বে এই স্কুটিখিনি প্ৰদান কৰাৰ কথাও উল্লেখ কৰা শিক্ষামন্ত্ৰীগৰাকীয়ে। আনহাতে যিসকল ছাত্ৰীয়ে ইলেক্ট্ৰিক স্কুটি ল'ব বিচাৰে তেওঁলোকে www.sevaonline.org নামৰ ৱেবছাইটত গৈ আবেদন কৰিব লাগিব। ছাত্ৰ ছাত্ৰীক তোমালোকে যদি ক'ব আবেদন কৰিব নাজানা তেনেহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি দিবা। তোমালোকক মই ধুনীয়াকৈ আবেদন কৰি কেনেকৈ আবেদন কৰিব লাগিব সম্পূৰ্ণ প্ৰক্ৰিয়া দেখুৱাই দিম। তোমালোকে খালি কমেণ্ট কৰি দিবা, তোমালোকক নিশ্চয় এটা ভিডিঅ' বনাই দেখুৱাই দিম, তেতিয়া তেওঁলোকক ইলেক্ট্ৰিক স্কুটি প্ৰদান কৰা হ'ব। এই ক্ষেত্ৰত ছাত্ৰীসকলে মাধ্যমিক শিক্ষা সঞ্চালয়ৰ ৱেবছাইটত www.sevaonline.org গৈ নিজৰ পচন্দৰ ইলেক্ট্ৰিক আধুনিক স্কুটিখন বাছনি কৰি আবেদন কৰিব পাৰিব। যদি এই ক্ষেত্ৰত কোনোৱে আবেদন নকৰে তেন্তে সকলোকে আধুনিক স্কুটি প্ৰদান কৰা হ'ব। ইপিনে হেলমেট আদি অন্যান্য সামগ্ৰীসমূহ স্কুটিসমূহৰ লগত প্ৰদান কৰা নহ'ব বুলি কৈ দত্ত শৰ্মাই 3 বছৰলৈ এই স্কুটিসমূহ বিক্ৰী কৰিব নোৱাৰিব বুলিও স্পষ্ট কৰি দিয়ে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বাজেটত এই আঁচনি ঘোষণা কৰিছিল প্ৰজ্ঞান ভাৰতী নামৰ আঁচনিখন। এই আঁচনি প্ৰজ্ঞান ভাৰতীৰ আজি মূল উদ্দেশ্য হৈছে বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী পঢ়ে বিনামূলীয়া নামভৰ্তি, পাঠ্যপুথি যোগান ধৰাকে শিক্ষাৰ্থীসকলক বিভিন্ন ধৰণে সহায় কৰে এই প্ৰজ্ঞান ভাৰতী আঁচনিখনে। ছাত্ৰ ছাত্ৰীসকল, আজি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী বিত্ত শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেলক সম্বোধন কৰি কৈছে যে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত এই বৰ্ষত উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত যিসকল ছাত্ৰী উত্তীৰ্ণ হৈছিল তেওঁলোকক 22,000 ছাত্ৰীক চৰকাৰে 21খনকৈ স্কুটি বিতৰণ কৰিব আৰু অক্টোবৰ 15 তাৰিখৰ পূৰ্বেই এই স্কুটিখিনি প্ৰদান কৰা হ'ব বুলি তেওঁ উল্লেখ কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। আৰু কৈছে যিসকল ছাত্ৰীয়ে ইলেক্ট্ৰিক স্কুটি ল'ব বিচাৰে তেওঁলোকক ছেভা অফিচিয়েল ৱেবছাইটত গৈ আবেদন কৰিব কৈছে। তোমালোকক এতিয়াও কৈছে যিসকলে আবেদন কৰিব নাজানা তেনেহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিবা, নিশ্চয় তোমালোকক আবেদন কৰি দেখুৱাই দিম আৰু তেওঁলোকক ইলেক্ট্ৰিক স্কুটি প্ৰদান কৰা হ'ব। আৰু তেওঁলোকৰ নিজৰ চইচ মতে এই ক্ষেত্ৰত ছাত্ৰীসকলে ছেভা অফিচিয়েল ৱেবছাইটত গৈ লৈ পেলাই তোমালোকৰ নিজৰ পচন্দৰ ইলেক্ট্ৰিক স্কুটি নাইবা আধুনিক স্কুটিখন বাছনি কৰি আবেদন কৰিব পাৰিব আৰু যিসকলে আবেদন নকৰে তেওঁলোকক আধুনিক স্কুটি প্ৰদান কৰা হ'ব বুলি তেওঁ কৈছে। আৰু কৈছে স্কুটিখনৰ লগত হেলমেট নিদিয়ে, যিখিনি সামগ্ৰী লাগে সেইখিনি সামগ্ৰী নিদিয়ে, কিন্তু দত্ত শৰ্মাই 3 বছৰলৈকে দত্ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয় যে 3 বছৰলৈকে এই স্কুটিখিনি বিক্ৰী কৰিব নোৱাৰিব বুলি স্পষ্ট কৰিছে। বহুতে আছে স্কুটিখন পায় কিন্তু বেছি দিয়ে এনেকুৱা কৰিব নোৱাৰিব, এবাৰ 3 বছৰলৈকে কৰিব নোৱাৰিব বিক্ৰী। ত' ছাত্ৰীসকলে বহুতে গম পোৱা নাই যে তেওঁলোকক স্কুটি প্ৰদান কৰা হ'ব, 22,000 ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব। তেওঁলোকে গম পোৱা নাই যে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে, বহুতে গম পোৱা নাই, বহুতে সুবিধা লাভ কৰক এই আঁচনিৰ পৰা। তোমালোকে শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা। এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা। এনেকুৱা ধৰণৰ ভিডিঅ'খন প্ৰত্যেকদিনে পাই যাবলৈ থেংক ইউ।